প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীর পৌরহিত্যত কেন্দ্রীয় কেবিনেটে শিশুক যৌন নির্যাতনৰ পৰা সুৰক্ষা আইন 2012ৰ সংশোধনীৰ প্ৰস্তাৱক অনুমোদন জনাইছে, যাতে শিশু যৌন অধিকাৰীয়ে কঠোৰ শাস্তি পাব পাৰে। ইয়াৰ উল্লেখযোগ্য বৈশিষ্ট্যসমূহ, নাম্বাৰ ওৱান, পক্সো আইন 2012 শিশু যৌন হাৰাশাস্তি তথা পৰ্ণগ্ৰাফীৰ পৰা সুৰক্ষা প্ৰদান কৰাৰ বাবে প্ৰণয়ন কৰা হৈছিল। এই আইন 18 বছৰৰ তলৰ সকলো ব্যক্তিক শিশু হিচাপে অভিহিত কৰি সেই শিশুৰ প্ৰতিটো পৰ্যায়ৰ কল্যাণক গুৰুত্ব প্ৰদান কৰি শাৰীৰিকভাৱে, মানসিকভাৱে, আৱেগিকভাৱে তথা সামাজিকভাৱে সুস্থ হৈ থকাৰ নিশ্চিতি প্ৰদান কৰা হৈছে। এই আইন লিংগ সমতা ভিত্তিক। নাম্বাৰ টু, পশ্চদ 4, 5, 6, 9, 14, 15, আৰু 42ৰ সংশোধনীৰ দ্বাৰা শিশুৰ যৌন নিৰ্যাতনক উপযুক্ত ধৰণে মোকাবিলা কৰাত গুৰুত্ব প্ৰদান কৰা হৈছে। এই সংশোধনীৰ দ্বাৰা দেশত বৰ্ধিত শিশুৰ যৌন নিৰ্যাতনক কঠোৰ হাতেৰে দমন কৰাৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। নাম্বাৰ থ্ৰী, শিশুক যৌন নিৰ্যাতনৰ পৰা সুৰক্ষা কৰিবলৈ পশ্চদ 4, 5, আৰু 6ৰ সংশোধনীৰ দ্বাৰা মৃত্যুদণ্ড আদিৰ দৰে কঠোৰতম শাস্তি ব্যৱস্থা গ্ৰহণ কৰা হৈছে। নাম্বাৰ ফ'ৰ, পশ্চদ 9ৰ সংশোধনীত এয়াও উল্লেখ কৰা হৈছে যে ৰাষ্ট্ৰীয় দুৰ্যোগৰ সময়ত যদি কোনো শিশুক যৌন অপৰাধৰ বাবে সংৰক্ষণ আৰু আক্ৰমণাত্মক যৌন অপৰাধৰ উদ্দেশ্যত শিশুৰ প্ৰাক যৌন পৰিপক্কতাৰ বাবে শিশুক কোনো প্ৰকাৰে হৰ্মন অথবা কোনো ৰাসায়নিক পদাৰ্থ খোৱাৰ পৰিপ্ৰেক্ষিতত এই আইন সংশোধন কৰাৰ প্ৰস্তাৱ অন্তৰ্ভুক্ত কৰা হৈছে। নাম্বাৰ ফাইভ, শিশু পৰ্ণগ্ৰাফীৰ দুষ্প্ৰভাৱৰ মোকাবিলা কৰিবলৈ পক্সো আইন 2012ৰ পশ্চদ 14 আৰু 15ৰো সংশোধন কৰাৰ প্ৰস্তাৱ প্ৰদান কৰা হৈছে। শিশুৰ পৰ্ণগ্ৰাফিক সামগ্ৰীৰ ভিডিঅ' নকৰাৰ বাবে অথবা প্ৰতিবেদন দাখিল কৰিলে জৰিমনাৰ প্ৰস্তাৱ প্ৰদান কৰা হৈছে। এনে ব্যক্তিক এই ধৰণৰ সামগ্ৰীৰ প্ৰচাৰ বা কোনো অন্য ধৰণে ব্যৱস্থাপনা কৰাৰ পৰিপ্ৰেক্ষিতত কাৰাবাস অথবা শাস্তি প্ৰদান কৰাৰ প্ৰস্তাৱ দাখিল কৰা হৈছে। ন্যায়ালয়ৰ দ্বাৰা যথা নিৰ্ধাৰিত আদেশ অনুসৰি এনেকুৱা সামগ্ৰী ন্যায়ালয়ত প্ৰমাণৰ ৰূপত ব্যৱহাৰ কৰাৰ বাবে প্ৰতিবেদন দাখিল কৰিব পৰা হ'ব। ব্যৱসায়িক উদ্দেশ্যৰ বাবে কোনো শিশুৰ যিকোনো ৰূপত পৰ্ণগ্ৰাফিক সামগ্ৰীৰ সঞ্চয় বা নিজৰ কাষত জমা ৰখাৰ বাবে শাস্তিৰ ব্যৱস্থা অধিক কঠোৰ কৰা হৈছে। এই আইনৰ লাভসমূহ, এই সংশোধনীৰ দ্বাৰা দেশত বৰ্ধিত শিশুৰ যৌন নিৰ্যাতনক কঠোৰ হাতেৰে দমন কৰাৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। ইয়াৰ দ্বাৰা শিশুৰ সুৰক্ষা আৰু সন্মান ৰক্ষা হ'ব। এই সংশোধনীয়ে শিশু নিৰ্যাতনকাৰীক কঠোৰ শাস্তি প্ৰদান কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। গতিকে বন্ধুসকল, আজিলৈ ইমানে। আশা কৰোঁ আপোনাক এই ইনফৰ্মেশ্যনটো অলপ হ'লেও ভাল লাগিল। যদি ভাল লাগিল ভিডিঅ'টিক লাইক কৰিবলৈ নাপাহৰিব, লগতে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত যিটো বেল আইকন আছে তাত অল ছিলেক্ট কৰি দিব, যাতে অনাগত দিনত আহিবলগীয়া আমাৰ নতুন ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আৰু ডেছক্ৰিপশ্যনত ওপৰত থকা লিংকটোত ক্লিক কৰি আমাৰ চেনেলটোত ভিজিট কৰি ল'ব পাৰে আৰু চেনেলটোৰ ভিডিঅ' ছেকশ্যনলৈ গৈ পেলাই সকলো ভিডিঅ'ৰ পৰা এণ্টাৰটেইনিং হোৱাৰ লগতে নলেজো গেইন কৰি ল'ব পাৰে। আৰু লগতে ডেছক্ৰিপশ্যনত আমাৰ ফেচবুক পেজৰ লগতে ইনষ্টাগ্ৰামৰো লিংক আছে, আৰু আপোনালোকে আমাক তাতো ফ'ল' কৰি পেলাই ছাপৰ্ট কৰি ল'ব পাৰে। থেংকছ ফৰ ৱাচিং।